ভাৰত চৰকাৰৰ তৰফৰ পৰা এটা পৰ্টেল মুকলি কৰা হৈছে যিটো পৰ্টেলৰ নাম হৈছে মেৰি পেহচান পৰ্টেল। এই পৰ্টেলটোত যদি আপুনি সাইন আপ কৰি লয় তেতিয়াহ'লে আপোনালোকে বহুতবিলাক বেনিফিটছ পাব। যদি আপোনালোকে পৰ্টেলটোত সাইন আপ কৰি লয়, সাইন আপ কৰাৰ পিছত কি হ'ব, আপোনাক এটা লগইন আইডি দিয়া হ'ব। এই লগইন আইডিটো থ্ৰু দি আপোনালোকে চৰকাৰৰ যিকোনো ধৰণৰ স্কিমৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব। আৰু যিকোনো ধৰণৰ চৰকাৰী পৰ্টেলত যদি আপোনালোকে যায়, তাত গৈ মেলি আপুনি কোনো ধৰণৰ আকৌ বেলেগকৈ সাইন আপ কৰাৰ কোনো প্ৰয়োজন নাই। লাগিলে সেইটো আপোনাৰ ষ্টেটৰে হওক বা চেণ্ট্ৰেলৰে হওক। যেনেকৈ আপুনি কিবা এটা যদি PM কিষাণৰ হওক বা ধৰি লওক আপুনি যিকোনো ধৰণৰ পৰ্টেল এটা, যিবিলাক পৰ্টেলত আপোনাক লগইন বিচৰা হয়, লগইন কৰিবলৈ আপুনি এটা আইডি বনাব লাগিব আৰু সেই আইডিটো বনাবলৈ আপুনি সাইন আপ কৰিব লাগিব। তাত আপুনি ফোন নম্বৰ, এড্ৰেছ, পান কাৰ্ড, আধাৰ কাৰ্ড এইবিলাক দিব লাগে। গতিকে প্ৰচেছটো যথেষ্ট দীঘলীয়া হৈ যায়। গতিকে চৰকাৰে এটা নতুন পৰ্টেল মুকলি কৰিছে, যিটো পৰ্টেলৰ থ্ৰু দি আপোনালোকক এটা আইডি দিয়া হ'ব আৰু সেই আইডিটোৱে আৰু সেই ছিংগুল আইডিটো দিয়ে আপোনালোকে চৰকাৰৰ ষ্টেটৰে হওক বা আপোনাৰ চেণ্ট্ৰেলৰে হওক সকলোবিলাক পৰ্টেলত আপোনালোকে লগইন কৰি আপুনি যিকোনো ধৰণৰ ডকুমেণ্ট ডাউনলোড কৰিব পাৰিব বা যিকোনো ধৰণৰ আঁচনিৰ নতুন যদি এপ্লাই হৈছে তেতিয়াহ'লে আপুনি আঁচনিখনৰ কাৰণেও তাত এপ্লাই কৰিব পাৰিব। খালি যিবিলাক আঁচনি আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে, যিবিলাক আপোনালোকে কৰিব পাৰিব, সেইবিলাকহে আপোনালোকে তাত সেই আইডিটো দি কৰিব পাৰিব। যদি কিবা আপোনাৰ স্কিম এনেকুৱা থাকে যিবিলাক আপোনালোকে কৰিব নোৱাৰে, CSC চেণ্টাৰত গৈ কৰিবলগীয়া হয় বা বেলেগ আপুনি চেণ্টাৰত গৈ কৰিবলগীয়া হয়, তেতিয়া তেনেকুৱা ধৰণৰবিলাক নহয়। যিবিলাকৰ কাৰণে আপোনালোকে সাইন আপ কৰিবলগীয়া আগত প্ৰয়োজন হৈছিল, সেইবিলাক আপোনালোকে এতিয়া সাইন আপ কৰিব নালাগে। এই পৰ্টেলটোত আপোনালোকে গৈ এটা লগইন আইডি বনাব লাগিব। লগইন আইডিটো বনোৱাৰ পাছত আপোনালোকে চৰকাৰৰ সকলোবিলাক পৰ্টেলত ইজিলি আপোনালোকে লগইন কৰি ল'ব পাৰিব। গতিকে এতিয়া লগইন আইডিটো কেনেকৈ বনাব আপোনালোকক মই ভিডিঅ'টোত দেখুৱাম। গতিকে আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি আমাৰ চেনেলটোলৈ প্ৰথম আহিছিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যদি ভিডিঅ'টো আপোনাৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো নিশ্চয় লাইক কৰিবলৈ নাপাহৰিব। গতিকে ইয়াৰ কাৰণে আপুনি আহিব লাগিব MeriPehchaan.gov.in পৰ্টেলটোত। গতিকে মই এই পৰ্টেলটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাত ক্লিক কৰাৰ লগে লগে ইয়াত আহি যাব। অহাৰ পাছত আপুনি ইয়াত চাব পাৰে মেৰি পেহচান নেশ্যনেল ছিংগল সাইন ওৱান পেহচান এক সেবাই আনেক, মানে আপুনি যিটো শ্লোগান দি থৈছে নেশ্যনেল ছিংগল সাইন ওৱান, মানে মই আপোনাৰ ভিডিঅ'ৰ ষ্টাৰ্টিঙত কৈছিলোঁ যে আপোনালোকে এতিয়াৰ পৰা ইয়াত যেতিয়া আপুনি লগইন কৰি ল'ব বা ইয়াৰ পৰা যেতিয়া আপুনি এটা আইডি ক্ৰিয়েট কৰি ল'ব, তেতিয়া যিমানবিলাক চৰকাৰী পৰ্টেল আছে, ষ্টেটৰে হওক বা ডিষ্ট্ৰিক্টৰে হওক, আপুনি সেই পৰ্টেলবিলাকত যিকোনো ধৰণৰ আঁচনি যদি এপ্লাই কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব। তাত আকৌ গৈ মেলি আপুনি সাইন আপ কৰাৰ কোনো ধৰণৰ প্ৰয়োজন তেতিয়া নাথাকিব। এইটো কেৱল চৰকাৰী ৱেবছাইটতহে আপুনি প্ৰযোজ্য হ'ব। এনেকুৱা নহয় যে আপুনি ফেচবুকত গৈ বোলে আপুনি ইয়াৰ আইডি দি এপ্লাই কৰিছে, তেনেকুৱা নহয়। কেৱল চৰকাৰী যিসমূহ ৱেবছাইট আছে, পৰ্টেল আছে, সেইবিলাকত আপুনি কৰিব পাৰিব। এতিয়া ইয়াৰ পাছত আপুনি ইয়াত চাব পাৰে এটা অপশ্যন আছে লগইন বুলি। তাৰ আগতে আপুনি ইয়াৰ ৱেবছাইটটোত চাই লওঁ কি আছে এবাউট মেৰি পেহচান। ইয়াত আপোনাৰ সকলোবিলাক বস্তু লিখি থোৱা আছে যে আপুনি ইয়াত যদি আইডি বনাই কি হ'ব, আপোনাৰ ইউজাৰ যিটো আইডি হ'ব সেইটো কেনেকৈ সেইটো লগত কানেক্ট থাকিব, কেনেকৈ আপুনি বেনিফিটছবিলাক পাব, সকলোবিলাক ইয়াত আপোনাৰ লিখা আছে। ঠিক আছে, এতিয়া আমি যাম ইয়াত যোনটো লগইন অপশ্যন আছে ইয়াত ক্লিক কৰিম। লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াত তিনিটা অপশ্যন পাব। আপুনি যদি আগতে ডিজিলকাৰ লগত আপুনি লগইন কৰি দিছিলে তেতিয়াহ'লে লগইন উইথ ডিজিলকাৰ কৰিব পাৰে, নহবা লগইন উইথ প্ৰমাণ, লগইন উইথ জন পৰিচয়। আপুনি এই তিনিটাৰ ভিতৰত যদি কিহবাত আপুনি আগতে সাইন আপ কৰি থৈছে তেতিয়াহ'লে তাৰ থ্ৰু দি আপুনি লগইন কৰিব পাৰিব। যদি আপুনি একোতে কৰা নাই তেতিয়াহ'লে ৰেজিষ্টাৰ নাও অপশ্যনটোত ক্লিক কৰিব। ৰেজিষ্টাৰ নাও অপশ্যনটোত ক্লিক কৰাৰ লগে লগে পেজটো আপোনাৰ অলপ দেৰি লোড হ'ব। লোড হোৱাৰ পিছত এনেকৈ আপোনাৰ ওলাব সাইন আপ জন পৰিচয়। ইয়াত আপুনি প্ৰথমে আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেইটো দিব, তাৰপৰা ফাৰ্ষ্ট নেমটো দিব আপোনাৰ, তাৰপৰা লাষ্ট নেমটো দিব, তাৰপৰা ডেট অফ বাৰ্থ দিব, তাৰপৰা আপুনি ইয়াত ডেট অফ বাৰ্থটো দিব লাগিব। ডেট অফ বাৰ্থটো দিয়াৰ পিছত আপোনাৰ যিটো জেণ্ডাৰ আছে জেণ্ডাৰটো ইয়াত চিলেক্ট কৰিব। তাৰপৰা আপোনাৰ যিটো আইডি এটা আপুনি ইয়াত ক্ৰিয়েট কৰিব লাগিব। ইয়াত আপোনাৰ এক্সাম্পল হিচাপে দি থৈছে @jonporichয়.gov.in, মানে আপোনাৰ ইয়াত নামটো দিব লাগিব। যদি ছাজেষ্টেড আইডি অপশ্যনটোত আপুনি ক্লিক কৰে তেতিয়া ওলাই যাব আপুনি যেতিয়া নামটো দিব আপোনাৰ। তাৰপৰা পাছৱৰ্ড এটা আপুনি ক্ৰিয়েট কৰিব, এটা লং পাছৱৰ্ড ক্ৰিয়েট কৰিব যিটো আপোনাৰ লিখি থোৱা আছে পাছৱৰ্ড মাষ্ট কণ্টেইন এটলিষ্ট 8 কেৰেক্টাৰ এণ্ড এটমষ্ট 40 কেৰেক্টাৰ ইনক্লুডিং 1 আপাৰ ক্লাছ লেটাৰ। আপুনি ইয়াত দিব লাগিব এটা লং পাছৱৰ্ড আপুনি ক্ৰিয়েট কৰিব। তাৰপৰা আপুনি যিটো পাছৱৰ্ড ক্ৰিয়েট কৰিছিল সেইটোক আকৌ ইয়াত দিব, কনফাৰ্ম কৰিব, তাৰপৰা ভেৰিফাই অপশ্যনটোত ক্লিক কৰি দিব। এতিয়া মই ইয়াত সকলোখিনি ফিল কৰি ল'লোঁ। আৰু পাছৱৰ্ডটো আপুনি এনেকুৱা দিব পাৰে, আপোনাৰ নামটো দিয়ক, নামটো দি আপুনি @ দি আপুনি কিবা সংখ্যা দি দিয়ক, আপোনাৰ ফোন নম্বৰ দিব পাৰে, আপোনাৰ পিনক'ডো দিব পাৰে বা আপোনাৰ মনত থকা নম্বৰ এটা আপুনি দিব পাৰে। তাৰপৰা আই একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যন কৰি এগ্ৰিড কৰিব। এগ্ৰি কৰি আপুনি ভেৰিফাই অপশ্যনটোত ক্লিক কৰি দিব। এতিয়া আপুনি চাব পাৰে মোৰ চাইন ইন হৈ গ'ল। কিন্তু আপোনাক মই এটা টিপছ দিছোঁ, আপুনি যেতিয়া আপোনাৰ ফাৰ্ষ্ট নেমটো লিখিব, ফাৰ্ষ্ট নেমটো আপুনি কেপিটেল লেটাৰত লিখিব। আৰু লগতে আপোনাৰ যদি নামটো বেলেগ হয়, মানে আপোনাৰ যদি নামটো তিনিটা ভাগত ভাগ হৈ থাকে, ফাৰ্ষ্ট নেমটো আপোনাৰ ধৰি লওক তেনেকৈ মোৰ নামটো এতিয়া আবু মুস্তাক আহমেদ, ঠিক তেনেদৰে আপোনাৰ নামটো যদি তিনিটা ভাগত তেনেকৈ ভাগ হৈ আছে তেতিয়াহ'লে আপুনি প্ৰথম দুটা নাম আপোনাৰ সেইটোতে একেলগ কৰি লিখিব, কেপিটেল লেটাৰ লিখিব। তাৰপৰা আপুনি যেতিয়া চাইন আপ কৰি ল'ব এনেকৈ ওলাব থেংক ইউ ফৰ চাইনিং আপ ফৰ জন পৰিচয় মেৰি পেহচান ছাৰ্ভিচ, ইউ মাষ্ট ইউজ দিছ ক্ৰেডেঞ্চিয়েল ফৰ এক্সেছিং অল মেৰি পেহচান ছাৰ্ভিচ। তাৰপৰা কণ্টিনিউ অপশ্যনটোত আপুনি ক্লিক কৰি দিব। কণ্টিনিউ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপুনি চাব পাৰে
প্ৰচিড ই-KYC যদি আপুনি ই-KYC কৰি ল'ব পাৰে তেতিয়াহ'লে প্ৰচিড উইথ ই-KYC কৰি আপুনি আধাৰ অপশ্যনটো ক্লিক কৰিব তাৰপৰা আপোনাৰ যিটো আধাৰ কাৰ্ডৰ নম্বৰ আছে আপুনি আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াত দিব লাগিব আৰু ভেৰিফাই অপশ্যনটোত আপুনি চিম্পলি ক্লিক কৰি দিব ভেৰিফাই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ আকৌ অলপ দেৰি লোড হ'বলৈ ষ্টাৰ্ট হৈ যাব আপোনাৰ পেজটো তাৰপৰা আপোনাৰ এটা OTP যাব আপোনাৰ মোবাইললৈ যিটো মোবাইলৰ লগত আপোনাৰ আধাৰ কাৰ্ডটো লিংক হৈ আছে ঠিক আছে যদি আধাৰ কাৰ্ডৰ লগত লিংক নাই আপোনাৰ মোবাইল নম্বৰ কোনো মোবাইল নম্বৰ লিংক নাই তেতিয়া কিন্তু আপোনাৰ প্ৰব্লেম হ'ব পাৰে আপুনি আধাৰটো লিংক কৰাব নোৱাৰিব পাৰে ঠিক আছে এতিয়া মই ইয়াত আধাৰ কাৰ্ডটো যিটো OTP আছিলে সেই OTPটো ফিল কৰি ল'লোঁ তাৰপৰা চিম্পলি মই ভেৰিফাই অপশ্যনটো ক্লিক কৰি দিম ভেৰিফাই অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ছাইটটো লোড হ'ব আৰু এনেকৈ ওলাব ইউৰ আধাৰ ইজ ছাকচেছফুলি লিংকড টু জানা পৰিছে তাৰপৰা ক্ল'জ কৰি দিব তাৰপৰা প্ৰচিডটো আপুনি লগ ইন অপশ্যনটোত যাব আৰু মেৰি পেহচান যিটো আপোনাৰ পৰ্টেল আছে সেইটো অট'মেটিকলি লগ ইন হৈ যাব আপোনাৰ নামটো ইয়াত এনেকৈ ওলাই থাকিব প্ৰফাইল আপোনাৰ ইয়াত ওলাই থাকিব ঠিক আছে তাৰপৰা আপুনি ইয়াত চাব পাৰে এপ্লিকেশ্যন কাৰেণ্টলি অন বৰ্ড উইথ মেৰি পেহচান তাৰপৰা আপুনি ইয়াত সকলোবিলাক এনেকৈ পৰ্টেল পাই যাব যিবিলাক পৰ্টেল আপোনাৰ আছে সকলোবিলাক ডিষ্ট্ৰিক্টৰ আপুনি পৰ্টেল পাব এনেকৈ ষ্টেটৰ পৰ্টেল পাব আপুনি সেই পৰ্টেলবিলাকত গৈ আপুনি নিজৰ যিকোনো কাম প্ৰয়োজনীয় কাম আপুনি তাত গৈ মেলি কৰিব পাৰে গতিকে বহুতবিলাক ইয়াত অপশ্যন দি আছে লাহে লাহে তেওঁলোকে আৰু দি যাব আমাৰ এতিয়া আছামত চাব পাৰে আপুনি আছাম ষ্টেট ছাৰ্ভিচ বুলি অপশ্যন আছে ইয়াত আপুনি যদি যায় তেতিয়াহ'লে মাই গভ যিটো আছাম যিটো আমাৰ পৰ্টেল আছে ইয়াত যদি আপুনি এতিয়া যায় এক্সেছ নাও অপশ্যনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো মাই গভ আছাম ৱেবছাইট আছে বা পৰ্টেল আছে তাত গুচি যাব তাৰপৰা আপুনি চাব পাৰে ইয়াত লগ ইন উইথ OTP বা লগ ইন উইথ আপোনাৰ মেৰি পেহচান যিটো ছিংগল চাইন ইন ছাৰ্ভিচ আছে অপশ্যনটো ওলাই আছে ইয়াত আপুনি চিম্পলি এইটোত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনাৰ পেজটো অলপ দেৰি লোড হ'ব আৰু লোড হোৱাৰ পাছত আপোনাৰ তাৰপৰা আপোনাৰ যিটো লগ ইন আছে লগ ইনটো ইয়াত অট'মেটিকলি হৈ যাব আৰু আপুনি কোনো ধৰণৰ ইয়াত আকৌ লগ ইন কৰাৰ কোনো প্ৰয়োজন নাই খালি আপুনি কম্পিউটাৰত আপোনাৰ ছেভ কৰি ল'ব ঠিক আছে পাছৱৰ্ড আইডিটো মেৰি পেহচান যিটো পৰ্টেলত মই আপোনাক এতিয়া ক'লোঁ যে কেনেকৈ আপুনি লগ ইন আইডি এটা ক্ৰিয়েট কৰিব লাগিব কি কৰিব লাগিব আৰু কৰাৰ পাছত আপোনালোকে চিম্পলি আমাৰ অসমৰ যিটো এটা ৱেবছাইট আছে web.umang.gov.in যিটো উমাং বুলি আপোনালোকে ক'ব পাৰে উমাং যিটো ছাইট আছে ইয়াৰ এটা এপো আছে আপোনালোকে এপটো থ্ৰু দিও আপুনি মোবাইলৰ জৰিয়তেও কাম কৰিব পাৰিব নহবা আপোনাৰ লেপটপ বা ডেস্কটপৰ জৰিয়তে আপুনি যিটো ৱেবছাইট আছে উমাংগৰ তাত আহিও আপুনি কাম কৰিব পাৰিব এতিয়া আপুনি চাব পাৰে মই উমাংগৰ যিটো ৱেবছাইট আছে সেইটো খুলি থৈছোঁ উমাংগৰ ৱেবছাইটটোত আপুনি দুটা পকে লগ ইন কৰিব পাৰে এটা হৈছে আপোনাৰ লগ ইন উইথ এমপিন আৰু এটা হৈছে লগ ইন উইথ OTP ঠিক আছে গতিকে আপোনালোকে যদি ৰেজিষ্টাৰ কৰা নাই চিম্পলি ৰেজিষ্টাৰ হিয়াৰ অপশ্যনটোত আহি আপুনি ৰেজিষ্টাৰ কৰি ল'ব পাৰে ইয়াত কিন্তু ধৰি লওক আপুনি মই আপোনাক যেনেকৈ ক'লোঁ মেৰি পেহচানত আপুনি আইডি বনাই থৈছে তেতিয়া আপুনি ইয়াত কোনো ৰেজিষ্টাৰ কৰাৰ প্ৰয়োজন নাই চিম্পলি লগ ইন আৰু ইয়াত /register with মেৰি পেহচান যে আছে ইয়াত আপুনি চিম্পলি ক্লিক কৰি দিব আপোনাৰ মোবাইল নম্বৰ বা আপুনি যিটো ইউজাৰ নেম তাত ক্লিক কৰিছিলে সেইটো দিব আপোনাৰ যিটো ইউজাৰ নেম আছিলে আপুনি ইয়াত চাওক এতিয়া ইয়াত আপুনি এটা ইউজাৰ নেম মোবাইল নম্বৰ দিও আপুনি কৰিব পাৰে বা ইউজাৰ নেম দিও আপুনি লগ ইন কৰিব পাৰিব মোবাইল নম্বৰ দিও কৰিব পাৰিব মেৰি পেহচানত মই এতিয়া আপোনাৰ মোবাইল নম্বৰ দি কৰি দেখুৱাইছোঁ মোবাইল নম্বৰ অপশ্যনটোত আপুনি ক্লিক কৰিব তাৰপৰা আপুনি আপোনাৰ যিটো মোবাইল নম্বৰ আছে সেইটো টাইপ কৰিব তাৰপৰা আপুনি যিটো পাছৱৰ্ড এটা ক্ৰিয়েট কৰিছিলে তাত আপুনি বা পাছৱৰ্ড হওক বা পিন হওক আপুনি হেতু ইয়াত টাইপ কৰিব লাগিব আৰু টাইপ কৰাৰ পিছত আই কনষ্টেণ্ট টু মেৰি পেহচানত ক্লিক কৰি আপুনি সাইন ইন অপশ্যনটো ক্লিক কৰি দিব তাৰপৰা আপোনাৰ যিটো মোবাইল নম্বৰ আপুনি দিছিলে মোবাইল নম্বৰটোলৈ আপোনাৰ এটা OTP যাব আৰু সেই OTPটো আপুনি ইয়াত চিম্পলি এণ্টাৰ কৰি দিব এতিয়া মোৰ মোবাইললৈ যিটো OTP আহিছিলে মই সেই OTPটো ইয়াত এণ্টাৰ কৰি ল'লোঁ কৰি আপুনি সাইন ইন অপশ্যনটো ক্লিক কৰি দিব সাইন ইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো মেৰি পেহচান আইডি আছে মেৰি পেহচান আইডিটো থ্ৰু দি আপোনালোকে যিটো উমাং ছাইট আছে সেই উমাং ছাইটটোত আপোনালোকে লগ ইন হৈ যাব পাৰিব এতিয়া আপুনি চাব পাৰে ইয়াত আহি গ'ল উমাং ইউৰ প্ৰভাইডিং কনষ্টেণ্ট টু শ্বেয়াৰ ডিজিলকাৰ ডকুমেণ্টছ উইথ উমাং আপুনি যদি আপোনাৰ যিটো ডিজিলকাৰ যিসমূহ ডকুমেণ্টছ দি থৈছে সেই ডকুমেণ্টছসমূহখিনি আপুনি যদি শ্বেয়াৰ কৰিব বিচাৰে তেতিয়াহ'লে এলাউ কৰি দিব যদি আপুনি এলাউ কৰিব নিবিচাৰে তেতিয়াহ'লে ডিনাই কৰি দিব এলাউ কৰিলে কি হ'ব আপোনাৰ উমাংগত আপোনাৰ সকলোবিলাক ডকুমেণ্টছ আপোনাৰ ইয়াত আহি যাব মানে আপোনাৰ ডিজিলকাৰটো ইয়াৰ লগত লিংক হৈ যাব আপুনি তাৰপিছত এলাউ বা আপুনি ডিনাই কৰি দিয়াৰ পিছত আপোনাৰ যিটো ছাইট আছে উমাংগৰ ইয়াত আপুনি লগ ইন হৈ যাব এনেকৈ চাব পাৰে আপোনাৰ ৰাইট কৰ্নাৰত আপোনাৰ যিটো প্ৰফাইল আছে ওলাই থাকিব আৰু আপোনাৰ লেফ্ট কৰ্নাৰত আপোনাৰ নাম ওলাই থাকিব আপোনাৰ ফোন নম্বৰ ইয়াত সকলোবিলাক ওলাই থাকিব এতিয়া এই যিটো উমাং পৰ্টেল আছে উমাং পৰ্টেলটোত আপোনালোকে কেনেকৈ কি কাম কৰিব লাগে ইয়াৰ ওপৰত মই কাইলৈ এটা নিশ্চয় ভিডিঅ' বনাই দিম গতিকে আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব যদি আপোনালোকক সেই ভিডিঅ'টো লাগে তেতিয়াহ'লে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব উমাংগত আপোনালোকে কি কাম কৰিব পাৰে কেনেকৈ কৰিব পাৰিব সকলোবিলাক মই আপোনাক বুজাই দিম কাইলৈ সেইটো ভিডিঅ' গতিকে আপোনালোকে যদি সেই ভিডিঅ'টো বিচাৰে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনাৰ হোৱাটছআপৰ সকলোৰে লগত যিসকলৰ বিশেষকৈ কম্পিউটাৰ দোকান আছে বা যিসকলে এনেকুৱা ধৰণৰ কামসমূহ কৰে তেওঁলোকক বিশেষকৈ শ্বেয়াৰ কৰি দিব আপোনাৰ কলেজৰ গ্ৰুপ বা আপোনাৰ ধৰি লওক বন্ধুবৰ্গৰ লগত এইটো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও এই ফ্ৰী আইডিটো ক্ৰিয়েট কৰি নিজৰ কামসমূহ
কৰিব পাৰে যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু এই ৱেবছাইটটোৰ লিংক মই ডেছক্ৰিপশ্যনত দি থোৱা আছে আপোনালোকে তাত গৈ মেলি পৰ্টেলত গৈ মই যেনেকৈ প্ৰচেছটো দেখুৱালোঁ যদি আপোনালোকে ইচ্ছুক হয় তেতিয়াহ'লে আপোনালোকে তাত চাইন ইন কৰি ল'ব পাৰে মই যেনেকৈ বস্তুখিনি দেখুৱাই গৈছোঁ আপুনি তেনেকৈ কৰি যাব তাৰ পৰা আপুনি এটা আইডি পাব সেই আইডিটো আপোনালোকে ভালকৈ লিখি ৰাখিব ক'বা নহবা ছেভ কৰি ৰাখিব কিবা সুধিবলগীয়া থাকিলে আপুনি মোক ডাইৰেক্টলি ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব পাৰে যদি আপুনি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেতিয়াহ'লে ইনষ্টাগ্ৰামতো আপুনি ফ'ল' কৰি লওক তাতো মই বহুতবিলাক ভাল ভাল ভিডিঅ' আপলোড কৰি থাকোঁ টেক ৰিলেটেড গতিকে আপোনালোকে যদি মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই আইডিটো আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব নহবা ইনষ্টাগ্ৰামত আপোনালোকে ডাইৰেক্টলি mustaq.22 চাৰ্চ কৰিলে মোৰ আইডিটো আপোনালোকে পাই যাব লগ পাম নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ